তুমি এগ্রিমেন্ট ক্যান্সেল করিবলে লৈছা লোয়া তাত মোৰ কব লগা একো নাই কিন্তু এটা কথা তুমি মূৰ্খামি করবলে ওলাইছা মই কিন্তু এটা কথা আচৰিত পাইছো মা মাজুদা ইমান হলনি হল কেনে কই ঘৰৰ সমস্যাবোৰৰ কাৰণে হি হলনি হবলৈ বাধ্য হৈছে আচ্ছা কচোন কা কথা হ'ব লাগে সমুদ্ৰৰ ভায়েক অখিম বৰুৱা Brindaban, আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 বজাত